নমস্কার আপোনালোক সকলোকে মোৰ চেনেল নেভাৰ গিভ আপ এডলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে আমি সকলোৱে জানো যে 15 অক্টোবৰ তাৰিখে এটা স্পকেন ইংলিছৰ টেষ্ট কণ্ডাক্ট কৰাৰ কথা আছিলে, কিন্তু সেই টেষ্টটো ইতিমধ্যে কিমান তাৰিখলৈ পিছুৱাই দিয়া হৈছে, সেই টেষ্টটো ইতিমধ্যে পচিয়াই দিয়া হৈছে আপোনাৰ 28 তাৰিখলৈ। অৰ্থাৎ অহাকালিলৈ আপোনাৰ এক্সামটো কণ্ডাক্ট কৰিব লাগিব আৰু সেইটো কম্পালচাৰিলি আমি কণ্ডাক্ট কৰিবই লাগিব, বিকজ যিহেতু আজি 27 তাৰিখ হয়। চ' সেইটো এক্সাম আপোনালোকে কণ্ডাক্ট কৰিব লাগিব 28 তাৰিখে, আৰু সেই 28 তাৰিখে কণ্ডাক্ট কৰিবলগীয়া এক্সামটো কেনেকৈনো কণ্ডাক্ট কৰিব লাগিব, কোনে কোনে কণ্ডাক্ট কৰিব লাগিব, কোনোবাই কণ্ডাক্ট নকৰিলেও হ'ব নেকি, কেনেকৈ কৰিব পাৰিব, এপটো ক'ৰ পৰা ডাউনলোড কৰিব, ইউজাৰ আইডি ক'ৰ পৰা পাব, পাছৱৰ্ড ক'ৰ পৰা পাব, সেই আটাইখিনি তথ্য জনাবৰ বাবে এই ভিডিঅ'টো বনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব, কিবা যদি দিহা পৰামৰ্শ থাকে কমেণ্ট আকাৰে জনাব, আৰু যদিহে ভিডিঅ'টো চাই পেলাই ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব। আহকচোন চাওঁ সবতকৈ ফাৰ্ষ্টত আমি এনেকৈ আমাৰ যিটো প্লে ষ্ট'ৰ আছে, চ' প্লে ষ্ট'ৰত আমি যাব লাগিব। চ' প্লে ষ্ট'ৰত যোৱাৰ পিছত সেবা স্পকেন ইংলিছ বুলি যদি আমি মাৰি দিওঁ, টাইপ কৰি দিলে তেতিয়া দেখিছা তোমালোকৰ ডাইৰেক্ট স্পকেন ইংলিছৰ যিটো এপ আছে সেইটো এপ ইয়াতে আহি গৈছে। এইটো তোমালোকে একচুৱেলি ইনষ্টল কৰিব লাগিব, আৰু মই এইখিনি জনাই দিব বিচাৰিছোঁ যে ইতিমধ্যে তোমালোকে যিখিনি হাফ ইয়েৰলি এক্সাম দিছা আৰু তাতে তোমালোকে কুৱেশ্যন পেপাৰ দেখিছা 90 মাৰ্কছ আহিছে মাত্ৰ, চ' 10 মাৰ্কছটো দিয়া নাই, বিকজ 10 মাৰ্কছটো আচলতে তোমালোকৰ এই স্পকেন ইংলিছৰ এই এপটোত পৰীক্ষাটো দিব লাগিব, আৰু সেইটো প্ৰাইভেট হওক বা গভৰ্ণমেণ্ট স্কুল হওক তেনেকুৱা কথা নাই। যদি সেবাৰ আণ্ডাৰত আপোনাৰ স্কুলখন ৰেজিষ্টাৰ আছে তেনেহ'লে আপোনালোকে গোটেইখিনি ষ্টুডেণ্টক পৰীক্ষা দিয়াবই লাগিব, আৰু সেইটো কাৰণে এনেকৈ এপটো যেতিয়া ইনষ্টল হ'ব, ইনষ্টল হোৱাৰ পিছত বাকীখিনি মই জনাই দিম কেনেকৈ কি কৰিব লাগিব। ফাৰ্ষ্টত সেবা স্পকেন ইংলিছ বুলি প্লে ষ্ট'ৰত গৈ পেলাই, বা তোমালোকে যদি আইফোন ইউজ কৰি আছা তেনেহ'লে আইফোনৰ যিটো তোমালোকৰ ডাউনলোড কৰিব পৰা যিটো থাকিব তাত কৰিব লাগিব। আৰু গুগলৰ ক্ষেত্ৰত আচলতে প্লে ষ্ট'ৰ বুলি কোৱা হয়, অলপমান সময় লাগিছে যিহেতু মই এতিয়া ধপাতৰি শিলভৰাল প্ৰায় ভিডিঅ'টো বনাই আছোঁ, চ' সেইটো কাৰণে অকণমান নেটৱৰ্কটো অলপমান শ্ল' দেখিছে। এতিয়া ইনষ্টল হৈ গৈছে, চ' ইনষ্টল হোৱাৰ পিছত ইয়াতে দেখিছে দিয়া আছে অসমীয়া, বাংলা, বড়ো আৰু ইংলিছ, যিহেতু এই চাৰিটা আমাৰ লেংগুৱেজ হয়। চ' অসমীয়া, বাংলা, বড়ো আৰু ইংলিছ তোমাৰ যিটো পাৰ্টিকুলাৰ লেংগুৱেজত তুমি কনভিনিয়েণ্ট হয় বা তুমি জানা সেইটোতে কৰিলে হ'ল, মই বৰ্তমান ইংলিছত কৰিছোঁ। ইয়াতে দিছে চাইন ইন ইউজিং ইউজাৰ নেম অৰ চাইন ইন ইউজিং ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। চ' ইয়াতে তোমালোকৰ যেতিয়া নিজৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আৰু ডেট অফ বাৰ্থটো দিবা তেতিয়ালৈকে তোমালোকৰ চাইন ইন হৈ যায়। চ' ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই ওলাবৰ কাৰণে অলপ ফোন কৰিছোঁ, বিকজ ৰেজিষ্ট্ৰেশ্যনটো যিহেতু কৰি থৈ দিয়া আছে অলৰেডি স্কুলখনৰ, চ' ৰেজিষ্ট্ৰেশ্যন যিটো আছিলে সেইটো কৰিবৰ কাৰণে কৰি আছোঁ। সেইটো কৰিবৰ কাৰণে তোমালোকৰ স্কুলৰ যিজন ইংলিছ টিচাৰ আছে বা যোনে তোমালোকৰ এই কামটো একচুৱেলি কৰিছে তেখেতক তোমালোকে ক'ব লাগিব, বিকজ স্কুলখন ৰেজিষ্টাৰ যোনে কৰি থৈ দিছে তেখেতৰ হাতত সেই নাম্বাৰটো থাকিব। আৰু তাতে গৈ পেলাই তোমালোকে সেবাৰ যিটো অফিচিয়েল ৱেবছাইট আছে, সেবাৰ অফিচিয়েল ৱেবছাইটটোত যদি তোমালোকে যোৱা, চ' ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা পৰ্টেলৰ পৰা মই নাম্বাৰ এটা ইয়াতে টাইপ কৰি দি আছোঁ। ৰেজিষ্ট্ৰেশ্যনটো নাম্বাৰ যেতিয়া মই দিছোঁ ইয়াতে আহি গৈছে ডাইৰেক্ট যে এণ্টাৰ এ নিউ পাছৱৰ্ড, ইয়াতে তোমালোকে এণ্টাৰ নিউ পাছৱৰ্ড যেতিয়া লগইন কৰিবা তেতিয়া নিজে পাছৱৰ্ডটো এণ্টাৰ কৰি ল'বা, আৰু এতিয়া মই ইয়াতে পাছৱৰ্ডটো এণ্টাৰ কৰিম, তাৰপিছত মই তোমালোকক দেখুৱাই দি আছোঁ কি কৰিব লাগিব। তাৰপিছত ইয়াতে ছিলেক্টৰ এভেটাৰ বুলি কৰিবলৈ দিছে, ছিলেক্টৰ এভেটাৰ মানে ইয়াতে তোমালোকে কিবা দিব বিচাৰিছা বা ইয়াতে দেখিছা তোমালোকে স্কিপ কৰিলেও স্কিপো কৰিব পাৰিবা, চ' মই ছিলেক্ট এভেটাৰ কৰিছোঁ, কণ্টিনিউ কৰিছোঁ। ইয়াতে ইণ্টাৰফেচটো খুবেই ধুনীয়া বনাইছে, ইয়াতে তোমালোকে দেখিছা প্লে আছে, ছিলেক্ট এছ পি ডি এনে নিশ্চয় দেখিব পাৰিছে ইয়াতে আছে, তোমালোকে এইটো ছিলেক্ট এছ পি ডি মষ্ট কমফৰ্টেবলত মানে লাহেকৈ ক'বলৈ বিচাৰিছা নে জোৰকৈ ক'ব বিচাৰিছা, খুব খৰকৈ কোৱাটো বিচাৰিছা সেইটো কৰিব দিছে, স্কিপ ফৰ নাও কৰিছোঁ মই, সেইটো তোমালোকে নিজে কৰি ল'ব পাৰিবা। তাৰপিছত ইয়াতে দিছে য়েছ চ' মাই স্ক'ৰ বা নো তোমালোকে কৰিব পাৰিবা, চ' ইয়াতে তেনেকৈ তোমালোকৰ টেষ্টখিনি নাম আহি যায়, ইয়াতে তোমালোকে দেখিছা লোডিং ডেটা আহিছে, ইয়াতে লেভেল 1, লেভেল 2, লেভেল 3 আছে, আৰু এই গোটেইকেইটা লেভেল তোমালোকে যেতিয়া কমপ্লিট কৰিবা তেতিয়াহে এটা লেভেল কমপ্লিট কৰাৰ পিছতহে পিছৰ লেভেলটোলৈ যাব পাৰি। যেনেকৈ ইয়াতে তোমালোকে যদি লেভেল 1 ছিলেক্ট কৰিছা, চ' বেচিক্স আছে ইয়াতে দেখিছা তোমালোকে ইয়াতে দিছে, ইয়াতে তোমালোকৰ আহি যায় নাইচ টু মিট ইউ, আৰু যিহেতু এইটো স্পকেন ইংলিছৰ মানে এক্সাম হৈ আছোঁ তো সেইকাৰণে স্পকেন মানে তোমালোকে ইয়াতে ক'ব লাগিব। যদি মই ইয়াতে লেভেল 1টো ষ্টাৰ্ট কৰোঁ, যদি টেষ্টত যাওঁ বেচিক্সখিনি মই ফাৰ্ষ্টত শুনিব লাগিব, এইটো নাইচ টু মিট ইউ,
চ' ইয়াতে যেনেকৈ কৈছে সেইটোৰ সৈতে যদি তোমাৰ প্ৰনাউন্সিয়েশ্যনটো শুদ্ধ হৈছে শুদ্ধ বুলি আহিব, যদি ভুল হৈছে ভুল বুলি আহিব আৰু তোমালোকক তেনেকৈ কৈ দিব। আৰু সেইধৰণে তোমালোকে পৰীক্ষাটো দিব লাগিব আৰু তোমালোকে নিশ্চয় লিখিব পাৰিছা। ইয়াতে কমপ্লিট দিয়া আছে গোটেইখিনি টেষ্ট একচুৱেলি। আৰু তোমালোকে যেতিয়ালৈকে এই কমপ্লিট গোটেই টেষ্টকেইটা কমপ্লিট নকৰিবা তোমালোকৰ 10 মাৰ্কছটো নাহে। আৰু তোমালোকে ভালকৈ কনফাৰ্ম কৰি পেলাই কৰিব লাগিব। আৰু বাকী মই অভিভাৱক বা অন্যান্য যিসকল ছাত্ৰ ছাত্ৰী বা বিভিন্ন ধৰণৰ স্কুল যে SEBA-ৰ আণ্ডাৰত আছে, অৰ্থাৎ অসমৰ যি ছেকেণ্ডেৰী এডুকেশ্যন বোৰ্ড অফ আছাম আছে, তাৰ আণ্ডাৰত যদি আপোনাৰ স্কুলখন ৰেজিষ্টাৰ আছে তেনেহ'লে কম্পালচৰিলি আপুনি এইটো এপত এইটো ৰেজিষ্টাৰ কৰিবই লাগিব আৰু এইটো টেষ্ট দিবই লাগিব। বিকজ এইবাৰ এক্সাম পাতোঁতে কি হৈছে, এইবাৰ এক্সাম পাতোঁতে পতা হৈছিলে মাত্ৰ 90 মাৰ্কছৰ আৰু 10 মাৰ্কছ এক্সট্ৰা থকা হৈছিলে। আৰু এই ষ্টুডেণ্টসকলে এইটো কৰাৰ আগতে ফাৰ্ষ্টত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে SEBA-ৰ যিটো অনলাইন পৰ্টেল আছে সেইটো মই আপোনালোকক এতিয়া দেখুৱাই দিম কেনেকৈ যাব লাগিব SEBA-ৰ অনলাইন পৰ্টেলটোলৈ। এইটো আপোনালোকে নিশ্চয় দেখিব পাৰিছে ইয়াতে আহি গৈছে। ওপৰটো যদি আমি টাইপ কৰোঁ তেতিয়াহ'লে যিটো মাজতে এক্সাম পাতি গৈছিলে সেইটো ৱেবছাইটটো আহে, সেইটো নহয়, আমাক এই তলৰটো লাগিব য'ত ইনফ' বুলি লিখা আছে। এইটো দেখিছে SEBA পৰ্টেলৰ ইণ্টাৰফেচটো আহি গৈছে। ইয়াতে আপোনালোকে দেখিছে ইয়াতে ৰিচিডিউল অফ এক্সামৰ এটা দিয়া আছে, ৰিচিডিউল অফ এক্সামটো আমি চাই ল'ব বিচাৰিছোঁ। ৰিচিডিউল অফ এক্সামটোলৈ আমি যেতিয়া যাওঁ ইয়াতে আপোনালোকে নিশ্চয় দেখিছে 28 তাৰিখ কৰি দিয়া হৈছে, ৰাতিপুৱা 9 বজাৰ পৰা 5 বজাৰ ভিতৰত দিব লাগিব। আৰু এইটো আপোনালোকে ঘৰত দিব নোৱাৰিব, এইটো টাইমতে আপোনালোকে স্কুলতে দিব লাগিব এইটো এক্সাম একচুৱেলি। আৰু 15 তাৰিখে আগতে ধাৰ্য কৰা হৈছিলে কিন্তু এতিয়া এইটো কি কৰি দিয়া হৈছে, এইটো কৰি দিয়া হৈছে 28 তাৰিখ। এইটো আমি অলৰেডি দেখি ইয়াতে নিশ্চয় আপোনালোকে দেখিব পাৰিছে এইটো আছে FAQ on English spoken class। চ' ইয়াতে যেতিয়া আপোনালোকে FAQ on English spoken class কৰে তেতিয়াহ'লে আপোনালোকে দেখিছে ইয়াতে আহি যায় টিচাৰ লগ ইন, এইটো আপোনালোকে টিচাৰ লগ ইন কৰিব লাগিব ইয়াতে। চ' ইয়াতে টিচাৰ লগ ইনটো কেনেকৈ কৰিব পাৰে মই আপোনালোকক দেখুৱাই দিছোঁ। ইয়াতে দেখিছে ফোন নম্বৰ আৰু পাছৱৰ্ড দিবলগীয়া কৈছে আপোনালোকক, মই ইয়াতে দেখুৱাই দি আছোঁ। এইটো দেখিছে আপোনালোকে যেতিয়া পাছৱৰ্ড দি পেলাই লগ ইন কৰা হৈছে ইয়াতে এনেধৰণৰ এটা ইণ্টাৰফেচ আহি যায়। সেই ইণ্টাৰফেচটোৰ লগতে আপোনালোকে ইয়াতে নিশ্চয় দেখিছে কোৰ্চ কণ্টেণ্ট আছে, ইয়াতে আপোনালোকে ল'ৰা ছোৱালীক শিকাইও ল'ব পাৰিব প্ৰথমতে পৰীক্ষাৰ আগতে। যদি আপোনালোকে সেইটো কৰিব বিচৰা নাই তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট টেষ্টত যাব পাৰিব। নিশ্চয় দেখিছে ইয়াতে চেণ্ট্ৰেল টেষ্ট আছে, নিউ টেষ্ট আপোনালোকে এড কৰিব পাৰিব, প্লাছ ষ্টুডেণ্টত যাব পাৰিব। ষ্টুডেণ্টত ইয়াতে আপোনালোকৰ ইউজাৰ আইডি পাছৱৰ্ডখিনি দিয়া থাকে, আপোনালোকে ইয়াৰ পৰা লৈ পেলাই ষ্টুডেণ্টক দিব লাগিব। ইউজাৰ নেম বুলি ক'লে এইটো দিব লাগিব, ৰেজিষ্ট্ৰেশ্যন আইডিটো বুলি ক'লে এইটো দিব লাগিব। আৰু এই ৰেজিষ্ট্ৰেশ্যন আইডিটোৰ লগত ষ্টুডেণ্টৰ যি ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থখিনি দিব লাগিব, তেতিয়া ষ্টুডেণ্টে লগ ইন কৰিব পাৰিব। আৰু ইয়াতে আপোনালোকে যদি নতুন ষ্টুডেণ্ট কোনোবা আপোনালোকৰ বাকী ৰৈ গৈছিলে সেইটো ষ্টুডেণ্টো আপোনালোকে এড কৰিব পাৰিব। আৰু সেইটো স্পকেন ইংলিছৰ ক্লাছটো পৰীক্ষাটো একচুৱেলি যিসকল টিচাৰে স্পকেন ইংলিছ বুলি নহয় মানে ইংলিছ ছাবজেক্টটো যোনে যোনে পঢ়াই আছে তেওঁলোকে এইটো একচুৱেলি এক্সামটো কণ্ডাক্ট কৰিব লাগিব। আৰু এইটো অহাকালি মই আকৌ কৈ দিছোঁ, অহাকালি ৰাতিপুৱা 9 বজাৰ পৰা 5 বজাৰ ভিতৰত এইটো কণ্ডাক্ট কৰিব লাগিব। আৰু কণ্ডাক্ট কৰিবৰ কাৰণে মই আকৌ দেখুৱাই দিছোঁ আপোনালোকক কি কৰিব লাগিব। আপোনালোকে এনেধৰণে যিটো প্লে' ষ্ট'ৰ আছে বা আপোনালোকৰ গুগল ষ্ট'ৰ বুলি কোৱা হয়, আইফোনত যদি হয় আপোনালোকৰ বেলেগ হ'ব, যে আপোনালোকে যি আপোনালোকৰ প্লে' ষ্ট'ৰৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰে তাতে SEBA স্পকেন ইংলিছ ডাউনলোড কৰিব। এনেধৰণৰ এপ আপোনালোকে ডাউনলোড কৰি ল'ব, লৈ পেলাই ইয়াতে আপোনালোকৰ নিজৰ নিজৰ যি আপোনালোকৰ লগ ইন যিহেতু অলৰেডি মোৰ কৰি থৈ দিয়া আছে, চ' এনেকৈ আপোনালোকৰ আহি যায়। আপোনালোকে প্ৰতিটো লেভেলৰ পৰীক্ষা দিব লাগিব, দিবলৈ হ'লে কি হয় বেচিক্সখিনি আপোনালোকে শুনিব লাগিব, তাৰপিছত কনভাৰ্জেশ্যনখিনি আপোনালোকে কৰিব লাগিব। কৰাৰ পিছত এই যিটো লক নিচিনা চাইন আছে আপোনালোকে নিশ্চয় দেখিব পাৰিছে তলত, তলৰ সেই লক নিচিনা চাইনটো খোল খুৱাই যোৱাৰ পিছত আপোনালোকে টেষ্টটো খোল খুৱাই যাব। আৰু তেনেধৰণে আপোনালোকে দি গৈ থাকিলে আপোনালোকৰ এই যিটো কমপ্লিট 25টা টেষ্ট আছে, এই কমপ্লিট 25টা টেষ্ট যি এণ্ড যদি আপোনালোকে কৰি দিয়ে তাৰপিছতে আপোনালোকৰ সেই 10 মাৰ্কছটো আপোনালোকে সংগ্ৰহ কৰিব পাৰিব। চ' এইখিনি তথ্য জনাবৰ বাবে এই চেনেলটোত আজি ভিডিঅ'টো বনোৱা হৈছিলে, এই তথ্যখিনি জনাবৰ বাবে আজি ভিডিঅ'টো বনোৱা হৈছিলে। আশা কৰিছোঁ আপোনালোকে যিখিনি তথ্য জানিব বিচাৰিছে বা আপোনালোকৰ ভুল ভুল লাগি আছে বা যিমানখিনি আপোনালোকৰ কনফিউজন আছে সেইখিনি ক্লিয়াৰ হৈ গৈছে নিশ্চয়। যদিহে ক্লিয়াৰ হৈছে এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' যদি আপোনালোকে ভৱিষ্যতে চাই থাকিব বিচাৰিছে তেনেহ'লে নেভাৰ গিভ আপ এইটো লাৰ্ণিং চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব। আৰু এনেধৰণৰ ইমান ইম্পৰ্টেণ্ট যিমান আপডেট থাকে আপোনালোকৰ এক্সাম ৰিলেটেড বা আহি থকা পৰীক্ষা বা যিকোনো কম্পিটিটিভ এক্সাম বা সৰ্বভাৰতীয় লেভেলৰ পৰীক্ষা বা আপোনালোকৰ SEBA বোৰ্ডৰ SEBA যি এক্সামেই নহওক, সকলো ধৰণৰ এক্সামৰ আপডেটেই এই চেনেলটোত দি থকা হয় টাইমলি আৰু খুব ভালদৰে দিয়া হয় যাতে আপোনালোকে খুব সহজে বুজি পাব পাৰে। চ' সেইকাৰণে তথ্যখিনি জানিবৰ যদি আপোনালোকে বিচাৰিছে ইনষ্টেণ্টলি তেনেহ'লে বেল আইকনটোৰ লগতে প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।